অসম জাতীয় বিদ্যালয় শৈক্ষিক আৰু অৰ্থসামাজিক নেহৰ দ্বাৰা প্ৰকাশিত NCERT, SCERT আৰু সেৱাৰ দ্বাৰা নিৰ্ধাৰিত আৰু নিৰ্বাচিত পাঠ্যক্ৰমৰ অন্তৰ্গত ষষ্ঠ শ্ৰেণীৰ বাবে আগবঢ়োৱা বিষয় নতুন বিজ্ঞানৰ অধ্যায় তিনিৰ খাদ্যৰ উপাদান পাঠটিৰ চমু আলোচনা ছাত্ৰ ছাত্ৰীৰ হিতাৰ্থে আগবঢ়োৱা হ'ল। এই ভিডিঅ'বোৰৰ মূল উদ্দেশ্য যাতে অতি সহজ সৰলভাৱে ছাত্ৰ ছাত্ৰীসকলে কম সময়ৰ ভিতৰত শিক্ষা জগতৰ প্ৰতিটো খোজত মূল্যৱান বুনিয়াদী শিক্ষাৰ টোপোলাবোৰ বুটলি আগুৱাই যাব পাৰে। আৰু আনটো উদ্দেশ্য হ'ল যাতে ছাত্ৰ ছাত্ৰীয়ে ইলেক্ট্ৰনিক মাধ্যমৰ সঠিক ব্যৱহাৰ কৰিবলৈ সুবিধা পায়। অধ্যায় তিনি খাদ্যৰ উপাদান। শব্দ দুটাৰ পৰা আমাৰ মনলৈ আমি খোৱা খাদ্যবোৰতনো কি দৰকাৰী পদাৰ্থ নিহিত হৈ থাকে সেই কথা আমাৰ মনলৈ আহে। আৰম্ভণিতে কোৱা হৈছে, তুমি জানা আমাৰ প্ৰধান খাদ্য ভাত। ভাতৰ লগতে দাইল, তৰকাৰী, মাছ মাংস, শাক পাচলি আদি বহুত বস্তু খাওঁ। ইয়াৰ উপৰি নানান ফল মূল খাওঁ, লগতে গাখীৰ দৈ আদি বিভিন্ন খাদ্যও খাওঁ। কেঁচুৱাই আকৌ অকল মাকৰ গাখীৰে খায়। এই মাকৰ গাখীৰতে সম্পূৰ্ণ পুষ্টিদ্ৰব্য পায়। ইমানবোৰ বস্তুনো আমি কিয় খোৱা প্ৰয়োজন জানানে? জীয়াই থাকিবলৈ সকলোৱে খাদ্য খাবই লাগিব। ইয়াৰ লগতে বিভিন্ন কাৰ্য, যেনে তুমি পঢ়া শুনা কৰা, খেল ধেমালি কৰা, গান নাচ আদি শিকা, এইবোৰ কাৰ্যৰ বাবে শক্তিৰ প্ৰয়োজন। আৰু দেহৰ লগতে বুদ্ধিৰো ভালদৰে বিকাশ হোৱা প্ৰয়োজন। দেহ মন সুস্থ থকা আদি এই সকলোবোৰ সম্ভৱ হ'ব যদিহে আমাৰ খাদ্যত কিছুমান দৰকাৰী পদাৰ্থ ঠিকমতে থাকে। সেই পদাৰ্থবোৰ হ'ল কাৰ্বহাইড্ৰেট, প্ৰটিন, চৰ্বিজাতীয় পদাৰ্থ, ভিটামিন আৰু খনিজ লৱণ। ইয়াৰ উপৰি আমাৰ আহাৰত আঁহজাতীয় পদাৰ্থ আৰু যথেষ্ট পৰিমাণে পানী থাকিব লাগে। এই পদাৰ্থবোৰক পুষ্টিদ্ৰব্য বোলা হয়। চিত্ৰত বুজিবৰ বাবে এসাঁজ আহাৰত খোৱা বিভিন্ন বস্তু দেখুওৱা হৈছে। পুষ্টিদ্ৰব্যৰ উৎস। পুষ্টিদ্ৰব্য গ্ৰহণ কৰি জীৱসমূহ সুস্থভাৱে জীয়াই থাকে। এই পুষ্টিদ্ৰব্যৰ ফলতে জীৱৰ বৃদ্ধি, বিকাশ আৰু বংশবৃদ্ধি হয়। আমাৰ খাদ্যত এই পুষ্টিদ্ৰব্যসমূহ উপযুক্ত পৰিমাণত থাকিবই লাগিব, নহ'লে বিভিন্ন সমস্যাৰ সৃষ্টি হ'ব। কিন্তু এই সকলোবোৰ পুষ্টিদ্ৰব্য কেৱল একেবিধ আহাৰৰ পৰা আমি নাপাওঁ। যেনে ভাতত প্ৰধানকৈ কাৰ্বহাইড্ৰেটহে থাকে, দাইল হ'ল মূলতঃ প্ৰটিনৰ ভঁৰাল। আমি কোনবিধ খাদ্যৰ পৰা কি পুষ্টিদ্ৰব্য পাওঁ এই তালিকাখন চালে নিশ্চয় বুজা যাব। যেনে খাদ্যবস্তু ভাত, চিৰা, সান্দহ, ঘেঁহু, মাকৈ, আলু, মিঠা আলু। ইয়াৰ প্ৰধান পুষ্টিদ্ৰব্য হ'ল কাৰ্বহাইড্ৰেট। খাদ্যবস্তু দাইল, চয়াবিন, প্ৰধান পুষ্টিদ্ৰব্য প্ৰটিন। খাদ্যবস্তু মাছ, প্ৰধান পুষ্টিদ্ৰব্য প্ৰটিন, ভিটামিন, খনিজ লৱণ। খাদ্যবস্তু গাখীৰ, প্ৰধান পুষ্টিদ্ৰব্য স্নেহ পদাৰ্থ, কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন আৰু খনিজ লৱণ। খাদ্যবস্তু কণী, প্ৰধান পুষ্টিদ্ৰব্য স্নেহ পদাৰ্থ, কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন, খনিজ পদাৰ্থ। খাদ্যবস্তু মাংস, প্ৰধান পুষ্টিদ্ৰব্য প্ৰটিন আৰু স্নেহ পদাৰ্থ। খাদ্যবস্তু শাক পাচলি, প্ৰধান পুষ্টিদ্ৰব্য কাৰ্বহাইড্ৰেট, গ্লুক'জ, ফ্ৰুক্টজ, চুক্ৰজ আদিৰ লগতে ভিটামিন। খাদ্যবস্তু তেল, ঘি, মাখন, বাদাম, প্ৰধান পুষ্টিদ্ৰব্য স্নেহ পদাৰ্থ। এনেদৰে বেলেগ বেলেগ খাদ্যত বেলেগ বেলেগ পুষ্টিদ্ৰব্য পোৱা যায়। কাৰ্বহাইড্ৰেট। আমাৰ দেহৰ বিভিন্ন অংগই বিভিন্ন কাম কৰি থাকে। হৃদপিণ্ডটোৱে অবিৰাম ধপধপাই থাকে, নহয়নে? উশাহ নিশাহত মাংসপেশীৰ লৰচৰ হয়। আমি কথা কওঁ, হাঁহো, খোজকাঢ়ো, খেলোঁ। ইয়াৰ উপৰি আমাৰ দেহটোত প্ৰতি মুহূৰ্ততে কিমান যে প্ৰক্ৰিয়া সংঘটিত হৈ থাকে। এই সকলোবোৰ কামৰ বাবেই শক্তিৰ প্ৰয়োজন। আমাৰ খাদ্যত থকা কাৰ্বহাইড্ৰেটে প্ৰয়োজনীয় শক্তি যোগান ধৰে। অৰ্থাৎ কাৰ্বহাইড্ৰেটবোৰ অতিকৈ প্ৰয়োজনীয় দেহ ইন্ধন। প্ৰটিন আৰু চৰ্বিজাতীয় পদাৰ্থৰ তুলনাত ইহঁত কম খৰচী। ভাতত থকা কাৰ্বহাইড্ৰেটবিধৰ নাম হ'ল চেতসাৰ। আমাৰ আন কিছুমান খাদ্যতো চেতসাৰ থাকে। চেনি বা চুক্ৰজ, গ্লুক'জ আৰু ফ্ৰুক্টজ হ'ল আন তিনিবিধ কাৰ্বহাইড্ৰেট। চিত্ৰত কাৰ্বহাইড্ৰেটজাতীয় খাদ্যৰ উৎস কল আৰু মাকৈ দেখুওৱা হৈছে। কাৰ্যকলাপ হিচাপে আমি কৰিব পাৰোঁ চেতসাৰৰ উপস্থিতি পৰীক্ষা। খাদ্যত চেতসাৰৰ উপস্থিতি পৰীক্ষাৰ দ্বাৰা আমি সহজে প্ৰমাণ কৰিব পাৰোঁ। এই পৰীক্ষাৰ বাবে অলপ টিংচাৰ আয়োডিন দ্ৰৱৰ প্ৰয়োজন। প্ৰথমে অলপমান ভাত ভালদৰে পিহি লৈ তাত অলপ পানী ঢালি এটা মিশ্ৰ তৈয়াৰ কৰি তাত কেইটুপালমান আয়োডিন দ্ৰৱ যোগ কৰা হয়। তেতিয়া মিশ্ৰটোৱে ডাঠ নীলা বৰণ লাভ কৰে আৰু এই বৰণে ভাতত চেতসাৰ থকা বুজায়। প্ৰটিন।
জীবদেহ গঠনৰ মূল ভেটি হল প্ৰটিন। আমাৰ দেহৰ মাংসপেশী, চুলি, নখ আদি প্ৰটিনৰ দ্বাৰা গঠিত। তেজত থকা হিমগ্লোবিন নামৰ প্ৰটিনবিধে অক্সিজেন পৰিবহণ কৰে। আমাৰ চকুৰ লেন্সো প্ৰটিনৰ দ্বাৰা গঠিত। মুঠতে দেহৰ প্ৰায় সকলো কাৰ্য প্ৰটিনৰ দ্বাৰা সম্পন্ন হয়। কাৰ্যকলাপ হিচাপে আমি কৰিব পাৰোঁ প্ৰটিনৰ উপস্থিতি পৰীক্ষা। খাদ্যত প্ৰটিনৰ উপস্থিতি প্ৰমাণ কৰিবলৈ দুবিধ পদাৰ্থ প্ৰয়োজন, কপাৰ ছালফেট আৰু বেকিং ছ'ডাৰ দ্ৰৱ। প্ৰথমতে অলপমান ৰন্ধা দাইল এটা পৰীক্ষানলীত লৈ মিশ্ৰটোত দুই টোপাল কপাৰ ছালফেট দ্ৰৱ আৰু দহ টোপাল বেকিং ছ'ডাৰ দ্ৰৱ মিহলোৱা হয়। পৰীক্ষানলীটো ভালদৰে জোকাৰি কিছু সময় ৰাখিলে মিশ্ৰটো বেঙুনীয়া হৈ পৰে আৰু এই মিশ্ৰটোৰ বেঙুনীয়া ৰঙে খাদ্যত প্ৰটিন থকা বুজায়। খাদ্যবস্তুত প্ৰটিন থকাটো নিশ্চিত কৰে। চিত্ৰত প্ৰটিনজাতীয় খাদ্যৰ কিছুমান উৎস যেনে বুট, মাছ, মাংস আদি দেখুৱাইছে। স্নেহ পদাৰ্থ খাদ্যবস্তুত অধিক পৰিমাণত থকা আন এক পুষ্টিদ্ৰব্য হৈছে স্নেহ পদাৰ্থ। স্নেহ পদাৰ্থৰ পৰাও আমি শক্তি পাওঁ। আমাৰ দেহৰ ছালৰ তলত চৰ্বিৰ এটা তৰপ থাকে। এই তৰপটোৱে দেহক সুৰক্ষা দিয়ে। চিত্ৰত উদ্ভিদজাত আৰু প্ৰাণীজাত খাদ্যৰ স্নেহ পদাৰ্থৰ কিছুমান উৎস দেখুওৱা হৈছে। কাৰ্যকলাপ হিচাপে আমিও কৰিব পাৰোঁ চৰ্বিজাতীয় পদাৰ্থৰ উপস্থিতি পৰীক্ষা। চৰ্বিজাতীয় পদাৰ্থৰ উপস্থিতি পৰীক্ষাৰ বাবে কেইটামান বাদাম গুৰি কৰি লৈ গুৰিখিনি পৰিষ্কাৰ কাগজ এখিলাত লৈ ভালদৰে হাতেৰে ঘঁহি দিব লাগে। বাদামৰ পৰা কিছু ৰস কাগজত লাগি ধৰিব। এতিয়া কাগজখন কিছু সময় শুকুৱাই লৈ পোহৰৰ সন্মুখত চালে তেলেতীয়া দাগ দেখা যাব। এই তেলেতীয়া দাগে চৰ্বিজাতীয় পদাৰ্থৰ উপস্থিতি বুজায়। কাৰ্যকলাপ হিচাপে আমিও কৰিব পাৰোঁ তলত দিয়া ধৰণে কিছুমান খাদ্যবস্তু গোটাই প্ৰতিবিধ খাদ্যবস্তুত শ্বেতসাৰ, প্ৰটিন আৰু স্নেহ পদাৰ্থৰ উপস্থিতি পৰীক্ষা কৰি তালিকাখন পূৰাব পাৰি। তালিকাত খাদ্যবস্তুৰ নাম যেনে কেঁচা আলু, ইয়াত শ্বেতসাৰ আছে, প্ৰটিন নাই, স্নেহ পদাৰ্থ নাই। খাদ্যবস্তু গাখীৰ, শ্বেতসাৰ আছে, প্ৰটিন আছে, স্নেহ পদাৰ্থও আছে। খাদ্যবস্তু বাদাম, শ্বেতসাৰ নাই, প্ৰটিন নাই, স্নেহ পদাৰ্থ আছে। এনেদৰে খাদ্যবস্তু শুকান চাউলৰ গুড়ি, নাৰিকল, গুড়ি কৰা ৰহৰ দাইল, যিকোনো পাচলি, ফলৰ টুকুৰা, কণীৰ বগা অংশ আদিত থকা উপাদানবোৰ লিখি তালিকাখন পূৰাব পাৰি। ভিটামিন, আমাক ভিটামিন অতি কম পৰিমাণে লাগে, কিন্তু লগাখিনি নাথাকিলে বা কমিলে কিছুমান অভাৱজনিত বেমাৰ হয়। সৰ্বমুঠ 13 বিধ ভিটামিন আমাক লাগে। এই ভিটামিনবোৰক এ, বি, চি, ডি, ই আৰু কে আখৰকেইটাৰে বুজোৱা হয়, যেনে ভিটামিন এ, ভিটামিন বি আদি। 8 প্ৰকাৰৰ ভিটামিন বি থকা বাবে মুঠতে ভিটামিন 13 বিধ হ'লগৈ। ভিটামিনে বিভিন্ন কাৰ্যত অংশগ্ৰহণ কৰি শৰীৰক সুস্থ ৰাখে। খাদ্যৰ জৰিয়তে প্ৰয়োজনীয় ভিটামিন আমি পাব পাৰোঁ। আমাৰ শৰীৰে সূৰ্যৰ পোহৰত ডি ভিটামিন প্ৰস্তুত কৰে। ভিটামিন আৰু ইহঁতৰ কাৰ্য তলত দিয়া তালিকাখনত উল্লেখ কৰা হৈছে। ভিটামিন এ কাৰ্য দৃষ্টিশক্তি বৃদ্ধি কৰে। ভিটামিন বি কাৰ্য স্নেহ পদাৰ্থ গঠন, কাৰ্বহাইড্ৰেটৰ বিপাক তথা কেন্দ্ৰীয় স্নায়ুতন্ত্ৰক উত্তেজিত কৰে। ভিটামিন চি কাৰ্য ঘাঁহ শুকোৱাত সহায় কৰে আৰু কেতবোৰ সংক্ৰামক ৰোগ প্ৰতিৰোধ কৰে। ভিটামিন ডি কাৰ্য হাড় আৰু তেজত থকা কেলছিয়াম আৰু ফসফৰাছৰ ভাৰসাম্য নিয়ন্ত্ৰণ কৰে, দাঁতৰ গঠন মজবুত কৰাত সহায় কৰে। ভিটামিন ই ছালক উজ্জ্বল আৰু স্বাস্থ্যৱান কৰে। ভিটামিন কে তেজ মহা বন্ধাত সহায় কৰে, অৰ্থাৎ কটা চিঙা হ'লে ওলোৱা তেজ মহা বান্ধি তেজ ওলোৱা বন্ধ হোৱাত সহায় কৰে। খনিজ পদাৰ্থ, আমাৰ দেহৰ বাবে কিছুমান খনিজ পদাৰ্থ অতি প্ৰয়োজন, যেনে কেলছিয়াম, মেগনেছিয়াম, ফসফৰাছ, ছডিয়াম, পটাছিয়াম, আইৰণ, জিংক, আয়োডিন আদি। আমাৰ হাড়ত কেলছিয়াম আৰু ফসফৰাছ আছে, হিমগ্লোবিনত আইৰণ থাকে। আঁহজাতীয় পদাৰ্থ আৰু পানী, প্ৰধানকৈ উদ্ভিদে আঁহজাতীয় খাদ্য যোগান ধৰে। এনে খাদ্যই আমাৰ শৰীৰত পুষ্টি নোযোগায়। এইবোৰে খাদ্যৰ হজম নোহোৱা অংশ দেহৰ পৰা ওলাই যোৱাত সহায় কৰে। আঁহজাতীয় খাদ্যক ৰুক্ষাহাৰ বোলা হয়। পানীয়ে জীৱদেহত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। দেহৰ এটা বৃহৎ উপাদান হ'ল পানী। জীৱিত কোষ এটাত 70-80% পানী থাকে। দেহৰ কোষ, কলা আৰু অংগসমূহৰ বৃদ্ধিৰ বাবে পানীৰ অন্তৰ্প্ৰৱাহ আৱশ্যকীয়। শাৰীৰিক ক্ৰিয়া, পৰিবহণ, বৰ্জন আদিত পানী প্ৰয়োজন হয়। কাৰ্যকলাপ হিচাপে আমিও কৰিব পাৰোঁ এটা নেমু টেঙা, এটা তিয়ঁহ আৰু এটা তৰমুজ লৈ প্ৰতিটোকে কাটি টুকুৰা টুকুৰ কৰি এই টুকুৰাবোৰ হাতত লৈ চালে হাতখন তিতে। এনেদৰে কিছুমান সতেজ পাচলি আৰু আন ফলত থকা পানীৰ পৰিমাণ
ইয়াৰ পৰা ওলোৱা ৰসৰ দ্বাৰা অনুমান কৰিব পাৰি। এই পানীৰ পৰিমাণ একেবাৰে কম বুজাবলৈ এডাল জোকচিন, বেছি বুজাবলৈ দুডাল বা অধিক বেছি বুজাবৰ বাবে চাৰিডাল পৰ্যন্ত জোকচিন দি এখন তালিকাত ক্ৰমিক নং আৰু ফল বা পাচলি তৰমুজ, কমলা, গাজৰ, আলু আদি নাম লিখি ইয়াত থকা পানীৰ পৰিমাণ জোকচিনৰ দ্বাৰা প্ৰকাশ কৰি তালিকাখন পূৰ কৰি অভিজ্ঞতা বঢ়াব পাৰি। কিছুমান জন্তু বিশেষকৈ যিবোৰ শুকান পৰিৱেশত থাকে সিহঁতে পানীৰ আন এটা উৎস ব্যৱহাৰ কৰে, সেয়া হৈছে বিপাকীয় জল। এই পানী শৰীৰৰ বিপাকীয় বিক্ৰিয়াৰ সময়ত প্ৰস্তুত হয়। কিছুমান পোক পৰুৱা অতি শুকান পৰিৱেশত থাকে, ইহঁতে বিপাকীয় জলৰ সহায়ত জীয়াই থাকে। দেহৰ ভিতৰত বিভিন্ন ধৰণৰ ৰাসায়নিক ক্ৰিয়া সংঘটিত হয়। কিছুমান বিক্ৰিয়াত আন দ্ৰব্যৰ সৈতে পানীও উৎপন্ন হয়। এনেধৰণৰ পানীক বিপাকীয় জল বোলে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে পাঠটো বুজিবলৈ সক্ষম হৈছা। ইয়াৰ আন্তঃখণ্ড আৰু প্ৰশ্নাৱলীৰ প্ৰশ্নসমূহৰ উত্তৰ লিখা পদ্ধতিৰ আলোচনা আন দুটা ভিডিঅ'ত দিয়া হৈছে। আশা কৰোঁ সেই দুটা ভিডিঅ' চালেও তোমালোকে উপকৃত হ'ব পাৰিবা নিশ্চয়। আৰু এই ভিডিঅ' চাই উপকৃত হ'লে তোমাৰ আন বন্ধুলৈ পঠাবা বুলি আশা কৰিলোঁ, যাতে তেওঁলোকো উপকৃত হ'ব পাৰে। ধন্যবাদ।